কৰিছো ক'ৰবাত জেগা ঠিক নোহোৱালৈকে মোৰ ঘৰটো আছে আৰামছে থাকিবি খাবি কোনো খৰচা নাই তাৰপিছত যেতিয়া নিজে ক'ৰবাত ঠিক হ'ব তই নিজে ইচ্ছামতে যাবি ন' প্ৰব্লেম মাই হোম ইজ ইয়'ৰ হোম মই নিজৰ কাৰণে একো চিন্তা নকৰোঁ মই এইবাৰ প্ৰাগ চিনে এৱাৰ্ডছতো কৰিছোঁ সেইটো মই বাৰে বাৰে কৈ থাকোঁ তাহাঁতক যে মই মোৰ নামটো বেষ্ট ছিংগাৰত নিদিবি আগতে মোক 3-4বাৰ দিছে সেইটো আগতে সেইটো গ'ল আৰু সেইটো কথা মই এতিয়া সেইবোৰ নোসোমাওঁ নতুন ছিংগাৰক দে নতুন যিবিলাক আৰ্টিষ্ট ভাল গাই আছে তাহাঁতক দে এইবাৰ দেখিছোঁ আকৌ মোৰ নামটো দি থৈছে বেষ্ট ছিংগাৰত মই নিজে পেনটো লৈ পেলাই এনেকৈ কাটিলোঁ নামটো কাটিলোঁ কাটি পেলাই শংকুৰাজৰ নামটো ভৰাই দিছোঁ সি ভাল গাইছে তাক দে শংকুৰাজে মোক পিছত মানে লগ পাই পেলাই মানে হোটেলত মোক কৈছে আপুনি অলপ আজব দেই মানুহটো মই আজবেই তাৰমানে এই ট্ৰেডিশ্যনেলি এইটো ফ'ল' কৰিব ন আজি শংকুৰাজে তেওঁ ইমান ভাল ছিংগাৰ এজন তেওঁ ধুনীয়া গাইছে সেইটো কাৰণে মই গানটো শুনিলোঁ মই বোলো ইমান ধুনীয়া গাইছে মোক কেলৈ অটকাৰ দিব লাগে তাক দে নতুন ল'ৰা এইটো শংকুৰাজেও কাৰোবাক সহায় কৰিব তাকে দিছ ইজ হাউ ইট ইজ লাইক যদি তুমি ভাল কিবা এটা আইডিঅ'লজি এটা পাছ অন কৰিছা লেসনছ ফৰ দেম কথাটো সেইটো এণ্ড দ্যাট ইজ হোৱাট আই ৰিয়েলি এপ্ৰিচিয়েট এবাউট ইউ তুমি মানে নজনাকৈ তুমি বহুতৰ আশীৰ্বাদ পাই আছা একচুৱেলি নাই আশীৰ্বাদ বুলি নহয় আই নিড দ্য লাভ যে মোক দাদা বুলি যেতিয়া মাত চ' য়েছ আই এম ইয়ৰ দাদা হৈ থাকিব বিচাৰোঁ নমৰালৈকে